প্রতিপলে জীবন নদীর দরে বই থাকে নজনাকে কাইতে বিধাম গুরুজি উঠে প্রতিবাদর ভাষার দরে নতুন রং এধানি মরম দুখর হৃদয়ত প্রেমরাবাহন তোমাতেই জীবন অনুপম চাঁদনি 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 পুলিশের সহায় ললে ভন্টিক সহজতে বিচারি উলিয়াব পাৰিম নেকি? যদি পুলিশে নোৱাৰে কি? বস্তিত বিহু ফাংচন পাতিছে, কোনে এবে লক ইন কি এটো? ই বিচাৰিব পাৰিব বোলে, এনেকুৱা মানুহৰ লগত ইয়াৰ হাত আছে। কি কথা পাতি আছেনো ফুচফুচাই, মোকো কওক। মই চান্দিনীকো এখন ঘৰৰ পৰা লৈ যাম। তোক মই ঘৰ এৰি যাবলৈ কোৱা নাই, মনৰ পৰাই উলিয়াই দিলি। কি খবর বলে খুঁজলে যে? এ খবর তো শুনলে পাগলা হয়ে যাব আপনি, বকশিস দিবলে মন যাব মোক আপনার। কিবা গম পালি? নাই, অর্জুন লগর বলে খুঁজলে কিন্তু রিজাল্ট জিরো। মই বেয়া পোৱা নাই, ইমান সোনকালে যে মিস্টার বৰুৱা আসল রূপটো মোৰ চকুৰ আগত ধরা পড়ে তাতে মই বেয়া পোৱা নাই। আৰু কেইদিনমান হোৱা হলে চাগৈ মই সহ্য কৰিব নোৱাৰিলোঁ। এতিয়া বিন্দাস নিজেই নিজক ষ্টাব্লিছ কৰিম আৰু মিষ্টাৰ বৰুৱাক দেখুৱাম। অ বাবা, তই ছাৰক বুজাত কিবা ভুল কৰিছ নেকি? একো ভুল নাই কৰা, কাকো বুজাত মই ভুল কৰা নাই ধনিকাই, চান্দিনীকো নহয়। চান্দিনীৰ বাবে মই কোনো নহয়, তাই নাথাকিলে যে মোৰ একো এফেক্ট নহয় সেইখিনি মই প্ৰমাণ কৰিলোঁ। একো নাই, মাংস আনিছো আহা। মোৰ 50% শ্বেয়াৰ মোক নালাগে বুলি এখেতে মোক বিলত চাইন কৰিবলৈ কৈছিল। কালি দলিলত সাইন করে দিছিল কিন্তু আপনার জয়ে বিশ্বাস করব পরাকে সেইখিনি যথেষ্ট নহব পারে বলে আজি কোর্টত গৈ ডিট করে আনিছো। সাইন করা আছে, চাই লব। কি এবু? মই একোয়ে বুঝা না। আপনার জয়ে খুদক বুঝাব। ও আর একটা কথা, মই চান্দিনীকো এখন ঘৰৰ পৰা লৈ যাম। দেউতা, দেউতা কি হৈছে আপোনাৰ? কিয় লুকুৱাখন কৰিছে দেউতা? পেহী, অ পেহী, চাওকচোন দেউতাৰ কিবা এটা হৈছে। নালাগে কাকো মাতিব, মোৰ একো হোৱা নাই। কিন্তু দেউতা, প্ৰেছাৰৰ ঔষধটো খোৱা নাই, খালেই ভাল পাব। আপুনি সঁচাই কৈছেতো? ৰব তেতিয়াহ'লে, মই প্ৰেছাৰ ঔষধটোকে লৈ আনো। বোৱাৰী, আৰু কিবা লাগিব নেকি? নালাগে একো, মই এতিয়া ভাল পাইছোঁ। তোমাৰ সৈতে মোৰ কেইটামান কথা আছে, বহাচোন। বহিম বাৰু, আগতে আপোনাৰ ঔষধটো লৈ আনো। নালাগে বুলি কৈছোঁ নহয়, মই তোমাক বহিবলৈ কৈছোঁ, বহা। মোক চাগে তুমি বেয়া পাই আছা। কিনো কয় দেউতা, মই আপোনাক কিয় বেয়া পাম?
মনৰ পৰা আকৌ কোম্পানীৰ শ্বেয়াৰ লৈ লোৱাৰ বাবে মই এটা কথাই বুজি পাওঁ দেউতা, আপুনি যি কৰিব ঘৰখনৰ ভালৰ কাৰণে তাৰ ভাল মানে এওঁৰ ভালৰ কাৰণে কৰিব। যদি বেয়া কৰোঁ? নকৰে বুলি মোৰ বিশ্বাস আছে দেউতা। মাথো এটা কথাই মনত ৰাখিব, আপোনাৰ সকলো সিদ্ধান্তই মই মানি লওঁ, কাৰণ আপুনি কেতিয়াও ভুল হ'ব নোৱাৰে বুলি মই জানো। আৰু আমাৰ ইয়াৰ কথাত বেছি লাগি নাথাকিব দেউতা, পাগলহে সি। কি মানে পাগলৰ নিচিনা স্বভাৱবোৰ নহয় জানো, এনেই কৈ দিয়ে আৰু জাত। এনেই কিন্তু আপোনাক সি বহুত ভাল পায়, আপোনাক সি বেয়া পাই থাকিব নোৱাৰে দেউতা। যাক খুব বেছি ভাল পোৱা যায় তাকে কিন্তু কেতিয়াবা শেষ নোহোৱাকৈ ঘৃণাও কৰা যায়। মই যাওঁ দিয়া, অফিচলৈ দেৰি হৈছে। কিন্তু আপোনাৰ ঔষধটো দেউতাই মোৰ পৰা কিবা লুকুৱাইছে নেকি? দাদি তই অ ভাত খালিয়ে নেকি? ই মই তোলৈ আকৌ চিকেন অকণমান আনিছিলোঁ, ইয়াতে খালি ভাত। বাবাই মাংস ৰান্ধিলে। কি অ বৰুৱা বংশৰ ল'ৰা আহি মানে ৰান্ধনিহে হ'লি, তাতকৈ মোৰে ভাল দে। বস্তিৰ মানুহ লোকলৈ ভাত বনালেও একো নাযায় আৰু লোকে ৰান্ধি দিয়া খালেও একো নাযায় নে কি ক? অ নহয় মই ফটোৱামিহে কৰিছোঁ। ধনিকাই যোৱাই ল'ৰা টিফিন লৈ ক'লৈ যায়? ক'লৈ যাব বাবা? নাৰ্ছিং হোমলৈ। নাৰ্ছিং হোমলৈ কিয়? তাত শতাব্দী আছে বুলি তই পাহৰিছ নেকি? তাই বোলে কিবা বেহুচ হৈহে আছে। অ' তেখেতলৈ খোৱা বস্তু লৈছা যে? ডাক্তৰে মোলৈ ফোন কৰিছে, তাইৰ চেঞ্চ আহিছে, মাথো মুখেৰে কথা ক'ব পৰা হোৱা নাই। কি? অঁ ধনিকাই, তাই সম্পূৰ্ণ সুস্থ নোহোৱালৈকে এবেলা এবেলা গৈ মই তাইৰ কাষত থাকিম। বেয়া কথা, এই এইবোৰ বেয়া কথা। ঘৈণীয়ে থাকোঁতে লোকৰ ছোৱালীৰ ওচৰত থকাটো বেয়া মানুহৰ লক্ষণ। হ'লেও যেনিবা বেয়া মানুহ, তাতে কি যায়? অ' কাৰ কি যায় মানে? চান্দিনী তোৰ দেখোন ৱাইফ আছে। হা ৱাইফ বাদ দে তাইৰ কথা, ভালেই পাওঁ। কি ক'লি? নহয় সেই কণ্ডাইটি ঘৰত নাই চাগে ন, মই মানে কণ্ডাইটিকে লগ পাবলৈ আহিছিলোঁ। আহোঁ দে ধনিকাই, মই দুটা কাৰণত শতাব্দীৰ কাষত থাকিম বুলি ভাবিছোঁ। এটাটো তোমাক নিৰ্দোষী প্ৰমাণ কৰিবলৈ, আৰু আনটো আনটো কি? চান্দিনীৰ পৰা আঁতৰি চান্দিনী সুখী কৰিবলৈ। কিন্তু কোম্পানীৰ 95% শ্বেয়াৰ আপুনি এইজন মানুহৰ নামত কৰিবলৈ লৈছে, ময়ো বিভাগ আপোনাক যিটো কৰিবলৈ কৈছোঁ মই সেইটো কৰক। আপুনি ক'লে মই কৰিব নোৱাৰিম ছাৰ। দত্ত সং নকৰিব ছাৰ, লিগেল প্ৰচিডিঅ'ৰ বহুত আছে। মন ছাৰৰ নামত কোম্পানী 50% শ্বেয়াৰ আছে, সেই শ্বেয়াৰ উদ্য নকৰালৈকে নতুন ডিট বনোৱাটো অসম্ভৱ ছাৰ। এইখন লওক, মানে নিজৰ শ্বেয়াৰ বিক্ৰী কৰিছে কোম্পানীৰ নামত, লওক। কি হৈছে ছাৰ কওকচোন, হঠাৎ অচিনাকি মানুহ এটা আচল মালিক হ'ল কেনেকৈ? দাদাই এনেকুৱা কৰাৰ আঁৰত কিবা এটা বিশেষ কাৰণ থাকিবই লাগিব। তাকেইতো মই কৈছো, মোক কথাটো শেষ কৰিবলৈ দিয়াচোন। আপোনাৰ কাৰণে জান হাজিৰ ছাৰ, মই মানুহটো অলপ বেলেগ যে। ঠিক আছে, কিন্তু তুমি কথাটো মন বা দাদাক জনাব নোৱাৰিব। বাবা তই এনেকৈ ফুপাই জোপাই আহিছ যে। মোৰ কথা বাদ দে, তই গৈ যোৱাইক ৰখা গৈ। মানে নিজৰ শ্বেয়াৰ বিক্ৰী কৰিছে কোম্পানীৰ নামত, লওক।
স্যার বেয়া নেপাব, এই মানুষজন কোন, আপনি এইবর কিয় করেছে স্যার? মোর গোটেই প্রপার্টির আসল মালিক। মই একেবারে বুঝা নাই স্যার, আপনি মোরপরা কিবা লুকুয়াইছে। এইকদিন মই আপনাক লক্ষ্য করে আছো, আপনার ব্যবহারবিলাক অল্প বেলেগ দেখিছো স্যার। কি হয়েছে স্যার ককসুন, হঠাৎ অচিনাকি মানুষ এটা আসল মালিক হল কেনে? সকলবর বুঝাই থাকবে নয়, মুঠতে একটা কথা জানি থাক, এই কোম্পানি মোর নয়, মই রক্ষিয়া হয়ে আসিল, যাওক দিটখন বানাই আনক। সরি স্যার মই নোয়ারিম, প্রয়োজন হলে আপনি মোক চাকরিপরা উলিয়াই দিব পারে। দত্তদা কিবা হয়েছে নাকি? স্যার এনি প্রবলেম? নো নো এনি প্রবলেম। কিবা কাম আছে যদি মোক কব পারে। আপনার কারণে যান হাজির স্যার, মই মানুষ অল্প বেলেগ যে। ঠিক আছে, কিন্তু তুমি কথাটো মন বা দাদাক জানাব নোৱাৰিবা। টেপ মারি দিলো মোর মুখত। কক চান্দিনি অপেহি কক, দাদা রুমত নাই যে। দেউতা ওলাই গৈছে কৰবালে। ওলাই গৈছে? কিবা খালে নে নাই? নাখালে নহয়, আমার ইয়াক মানে হব ই বুলি কলেই হব, মনলৈ যদি সন্মান নাহে তেনেহলে জোর জবরদস্তি সন্মান কৰিব নালাগে। পেহি কি কবলৈ লৈছিলা সেইটো কোৱা। নহয় এ দেউতাই, দেউতাই তাক, দেউতাই তেওঁ কোৱা কথাবোৰৰ বাবে দেউতাক মই বেয়া পোৱা বুলি ভাবি আছিল। মই নাই বেয়া পোৱা বুলি ক'লো। কিয়? দাদাক ভাল লগাবলৈ। পেহি আপুনি কথাবোৰ কিয় তেনেকৈ মোক কৈ আছে? মই মই জানো দেউতাই মনৰ ভালৰ বাবেহে কৈছে তেনেকৈ তাক। মইতো বেলেগৰ ছোৱালী, সিতো দেউতাৰে ল'ৰা। আৰে বাপেক হৈ পুতেকৰ বেয়াটো বিচাৰিব নেকি? বুজাৰ বাবে থেংক ইউ। দাদাই এনেকুৱা কৰাৰ আঁৰত কিবা এটা বিশেষ কাৰণ থাকিবই লাগিব। তাকেইতো মই কৈছো, মোক কথাটো শেষ কৰিবলৈ দিয়াচোন। অঁ মই একচুৱেলি দাদাক ভুল বুজি আছিলো। এ পাগলটোৰ কথা বাদ দিয়ক। কি নহয় সি এ দেউতাক মোক নুবুজাকৈ পাগলামি কৰি থাকে যে, সেইকাৰণেহে পাগল বুলি কৈছো তাক। আচলতে তাক পাগল বুলি কবও লাগে পেহি, তেতিয়াহে যদি ঠিক হয়গে। এ দেউতাই কি কাৰণে তেনেকৈ কৈছে তোক এবাৰ সোধ। কব নহয় দেউতাৰে তোক? নাই, দেউতাই তাক কথাখিনি কোৱাৰ লগে লগে একে কোৰ্টৰ কাগজ চাগজ লৈ হাজিৰ। পাগল লগে কি বুলি কম তাক? চান্দিনী কথা কবলৈ পালে কাৰ আগত কৈছা, কাৰ কথা কৈছা এবাৰো নাভাবা ন? অঁ মনলৈ অহা কথাবোৰ যদি মই ভিতৰতে ভাবি ভাবি কৈ থাকোঁ তেতিয়াহ'লেচোন সেই টিভিত দেখা চিৰিয়েলৰ ডাইলগৰ নিচিনা হ'বচোন। এইটো ডাইলগ ক'লে এইখিনি দৰ্শকে বেয়া পাব, সেইটো ডাইলগ ক'লে সেইখিনি দৰ্শকে বেয়া পাব। হ'ব, মোৰ ভুল হৈছিলে, তোমাক বুজাবলৈ চেষ্টা কৰাটো মোৰ ভুল হৈছিলে। এ পেহি নকওঁ যা আজিৰ পৰা কাকো কথা, এটাইতো বেয়া পাই গ'লে। কিন্তু জানো পাগলটো আকৌ আহি, ভালকৈ জানো জানো বাবা, তই এনেকৈ ফুপাই জোপাই আহিছ যে। মোৰ কথা বাদ দে, তই গৈ জোঁৱাইক ৰখা গৈ। জোঁৱাইক ৰখা গৈ মানে আমাৰ ইয়াক? কি কৰিলে সি পাগলে, ক'ত গৈ আছে? আকৌ মাৰপিট আৰম্ভ কৰিছে ন ই? মানে মাৰপিট কৰা নাই আৰু তাতকৈ ডাঙৰ কাম কৰিছে। তই ফটাফট নাৰ্ছিং হোমলৈ যাচোন। নাৰ্ছিং হোম? অঁ তই মানে তুমি স্যার? অ কি হল, শতাব্দীর কিবা হল নাকি? হয় স্যার, শতাব্দীর চেঞ্জ আহিছে। চেঞ্জ আহিছে? কি হয়েছে? দাস যাতে সমীরণক একো অপকার করব নোৱাৰে তাৰ ওপৰত চকু দিব। এইটো সংক্রান্তত আপুনি একো চিন্তাই নকৰিব স্যার, এওঁক মই নিজৰ লৰা নিচিনাকে গাইক দিম। এওঁ যে আকৌ ৰিকভাৰ কৰিব লৈছে সেই কথাটো আপুনি কিন্তু কাকোৱে নজনাব। কিন্তু প্লিজ বেয়া নাপাব। Thank you.
হাজৰিকা দা, আপোনালোকৰ ছাৰে কিডনেপাৰৰ কিবা উমখাম পালে নে নাই? পোৱা নাই যদি কেছটো মোকে হেণ্ড অভাৰ কৰি দিব কওক। হেণ্ড অভাৰ কৰিব? সেইদিনা কিডনেপাৰজনক ধৰি আনি জেললৈ নিওঁতে ছাৰ চাহ একাপ খাব নেকি? তোমালোকে খোৱা। তই মানে তুমি? জয় হিন্দ ছাৰ। জয় হিন্দ। জয় হিন্দ। তুমি ইয়াত যে, তোমাৰ পষ্টিং ক'ত দিছে হে? আপোনালোকৰ থানাতে মোক পষ্টিং দিছে হাজৰিকা ছাৰ। বাহ বঢ়িয়া, এইটো সংক্ৰান্তত জমিব হে। চৰকাৰ জমাবলৈহে থানাবোৰ পাতি হৈছে ইয়াত। অ' নতুন পুলিচ, ইউনিফৰ্মযোৰ পিন্ধিলে নাহাইবা পুলিচ হৈ গ'লো বুলি। এতিয়াও শিকিবলৈ বহুত বাকী আছে ছাৰ। আৰু কি শিকিবলৈ বাকী আছে মোকো কওকচোন, ময়ো শুনো। নহয় মানে নতুন যে ৰুল ৰেগুলেশ্যনৰ কথাবোৰ কৈছোঁ, কিন্তু মইতো পুৰণা, গতিকে আপোনাৰ ৰুল এণ্ড ৰেগুলেশ্যন এওঁৰ ওপৰত এপ্লাই কৰাটো বাদ দিয়ক, নহ'লে কি হ'ব আপুনি বুজিছে নহয়। আপুনি মোক ভুল বুজিছে, মই তেওঁ ভালৰ কাৰণে কৈছোঁ। আপুনি আনৰ কিমান ভাল চিন্তা কৰে সেইটো অন্তত মই ভালদৰে জানো, গতিকে এক্টিং নকৰিব। আচ্ছা হাজৰিকা দা, দাসে যাতে সমীৰণক একো অপকাৰ কৰিব নোৱাৰে তাৰ ওপৰত চকু দিব। এইটো সংক্ৰান্তত আপুনি একো চিন্তাই নকৰিব ছাৰ, এওঁক মই নিজৰ ল'ৰা নিচিনাকে গাইড দিম। গুড। মোক ছাৰে ফোন কৰি তোমাৰ পষ্টিঙৰ কথা ক'লে। চাওঁ চোন পেপাৰখিনি দিয়াচোন ছাৰ, এইখন। ভালেই হ'ল দিয়া, থানাখনত মানুহ কম, এতিয়াতো কেছেই কেছ আহি আছে। তুমি আহিলা, এতিয়া কেছবোৰো ফাষ্ট হ'ব, হয় নহয় সমীৰণ? হয় ছাৰ। তুমি জইন কৰিয়ে কিন্তু এটা ডাঙৰ কেছত দৌৰিব লাগিব, পাৰিবানে নাই? ইয়েছ ছাৰ। গুড। দেখুৱাম মই তাই নোহোৱাকৈ কেনেকৈ জীয়াই থাকিব পাৰি, দেখুৱাম মই। মই নমৰোঁ, তাইৰ চকুৰ সন্মুখতে মই শতাব্দীক কিয়াৰ লওঁ। কি হ'ল শতাব্দীৰ কিবা হ'ল নেকি? হয় ছাৰ, শতাব্দীৰ চেঞ্জ আহিছে। চেঞ্জ আহিছে? কি হৈছে? এওঁৰ চেঞ্জ আহিছে, তুমি কিবা ক'বা? এখেতে কথা ক'ব খুজিও কথা ক'ব পৰা নাই যে, কি কাৰণে ছাৰ? কোৱা কি ক'লে? শতাব্দীয়ে কথা ক'ব পৰা নাই, কিন্তু কিয় ডক্টৰ? সেইটো মই একজেক্টলি ক'ব পৰা নাই, কিন্তু এখেতৰ যে একো চেঞ্জ আহিছে সেইটোতো বহুত বেছি ভাল কথা, মাতটো সোনকালে আহিব। কিন্তু আপোনালৈ এটা ৰিকুৱেষ্ট থাকিল। ৰিকুৱেষ্ট বুলি ক'লে যে? ইয়াত ঘটি থকা ঘটনাবোৰে ৰিকুৱেষ্ট বুলি ক'বলৈ বাধ্য কৰাইছে। কিবা হৈছে নেকি কওকচোন? এওঁ যে আকৌ ৰিকভাৰ কৰিব লৈছে সেই কথাটো আপুনি কিন্তু কাকোৱে নজনাব। কিন্তু প্লিজ বেয়া নাপাব, আপোনাৰ ঘৰৰ সকলোৰে ইনফৰ্মেশ্যন মই লৈছোঁ। আপুনি, আপোনাৰ মিছেজ আৰু আপোনাৰ দেউতাৰ বাহিৰে আৰু কাকো যে বিশ্বাস কৰিব নোৱাৰি সেইটো মই ভালকৈ গম পাইছোঁ। আপুনি এনেকুৱা কিয় কৈছে ছাৰ? ক'বলৈ বাধ্য হৈছোঁ, প্লিজ কোপাৰেট। আপে, মই কোৱা কথাটো কামত আহিল মানে? বুঢ়াই গৈ শান্তিদিক ক'লেগৈ। তুমি খাব পাৰিবা বুলি তোমাৰ কাৰণে কিবা এটা আনিছিলোঁ, খাবা। এই নাৰ্ছিং হোমত থকাজনী আহি তোৰ ঘৰ বালি হ'ব। অট এখন মাত। কিয় মাত বুলি কৈছোঁ নাই? শুনিলা নহয় তাই খাম বুলি কৈছে, এতিয়া মনে মনে গৈ নিজৰ কাম কৰা। চাওক, এনেকুৱা কৰিলে কিন্তু মই ছাৰক ক'বলৈ বাধ্য হ'ম। কি জানো তুমি? কোম্পানীৰ কোটি টকা যে আপোনাৰ একাউণ্টত সোমাইছে সেইটো মই জানো। আপুনি যে ইমান জোৰ কৰি আছে, এখেত কি আপোনাৰ ৱাইফ নেকি? ৱাইফতকৈ বহুত বেছি ওপৰত।
মাই গড, কেছটো দেখোন ওলোটাহে হ'ব এতিয়া। কেনেবাকৈ মনৰ হাতৰ পৰা চিয়াৰ গুচি যাবলৈ হ'লে